বন্ধুসকল স্বাগতম মোৰ চেনেলত মই আজি এনেকুৱা এটা বিষয়ত কথা পাতি আছো যেটো বিষয় আপুনি কোন এটা এপৰ জৰিয়তে যিবিলাক এপছ প্লে ষ্টৰত কিনিব লাগে যেনেকুৱা MX প্লেয়াৰ প্ৰো কিনিব লাগে 370 টকা দি যেনেকুৱা এমেজিং স্পাইডাৰম্যান 2 এপছটো কিনিব গেমটো কিনিব লাগে এইবিলাক আপুনি কেনেকৈ ফ্ৰী ডাউনলোড কৰিব পাৰে মই আজি কম আপোনালোকে তেনেহলে চাই থাকক মোৰ ভিডিওখন স্কিপ নকৰাকৈ সেইখন এপৰ নাম হল assam এইটো এপ assam টো প্লে ষ্টৰত এভেইলেবল নাই আপোনালোকে প্লে ষ্টৰত নাপাব প্লে ষ্টৰত পাব কেৱল ফেক এপ বিলাক পাব মই দেখুৱাই দি আছো কেনেকৈ ডাউনলোড কৰিব লাগে আৰু মোৰ ভিডিওৰ ডেসক্ৰিপচন বক্সত মই লিংকটো দি দিছো তাৰ পৰা আপোনালোকে assam টো ডাউনলোড কৰিব পাৰিব মই দেখুৱাই আছো কেনেকৈ আপোনাৰ ডাউনলোড কৰিব লাগে মোৰ ভিডিও ডেসক্ৰিপচন বক্সৰ পৰা লিংকটো কপি কৰি যিকোনো এটা ব্ৰাউজাৰ খুলি লব আপুনি যেনেকুৱা মই খুলি আছো Chrome ব্ৰাউজাৰ মই লিংকখন কপি কৰিছো bit.li/assam.apk এনেকুৱা এটা লিংক আছে মাৰি আপুনি সাৰ্চ কৰিব সাৰ্চ কৰাৰ লগে লগে আপোনাক ডাউনলোড অপচন দেখুৱাই দিব আপুনি ইয়াৰ পৰা ডাউনলোড কৰি লব পাৰিব পিছত মই দেখুৱাই আছো এইটো কাম কৰে নে নাই ডাউনলোড কৰিছো মই আগতে assam নহয় মই আগত প্লে ষ্টৰত গৈ দেখো আৰু MX প্লেয়াৰ প্ৰো MX প্লেয়াৰ খুলিলেহে MX প্লেয়াৰ প্ৰো বাহিৰ হ'ব তেনেহলে মই দেখুৱাই দি আছো MX প্লেয়াৰ প্ৰোটোৰ দাম কিমান 370 টকা দাম এটো আপুনি একেবাৰে ফ্ৰী ডাউনলোড কৰিব পাৰিব assam মই assam দেখুৱাই আছো assam MX প্লেয়াৰ প্ৰো আপোনালোকে দেখিবলৈ পাইছে MX প্লেয়াৰ প্ৰো একেবাৰে ফ্ৰী ইনষ্টল কৰিব পাৰিম মই ইয়াৰ পৰা একেবাৰে ফ্ৰী আপোনালোকৰ যদি মোৰ এইখন ভিডিও আপোনালোকক পছন্দ হৈ থাকে তেনেহলে মোৰ ভিডিওখন লাইক কৰক আৰু লগতে শেয়াৰ কৰক আৰু কমেন্ট কৰিবলৈ ভুলি নাযাব কাৰণ মই